নমস্কাৰ সৰ্বেদ সকল, আপোনালোকে জানে যে আমাৰ চেনেলটো বিশেষকৈ অসমৰ চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ ওপৰত প্ৰতিষ্ঠিত একমাত্ৰ এইটো চেনেল। সেয়েহে চৰকাৰী কৰ্মচাৰীসকলৰ লগত জড়িত এক শেহতীয়া খবৰ আমি প্ৰকাশ নকৰাকৈ নোৱাৰিলোঁ। এই খবৰটো আচলতে সকলো চৰকাৰী কৰ্মচাৰীৰ কাৰণে নহয়, কিন্তু আপোনালোকে এজন সুদক্ষ নাগৰিক তথা কৰ্মচাৰী হিচাপে চৰকাৰৰ প্ৰতিটো শেহতীয়া খবৰ জনাটো খুবেই জরুরি, আর সেই হিসাবে আমি এই খবরটি প্রকাশ করেছি, অন্যথা প্রকাশ নকরিলহেতেন। আর সেয়ে আপনার বহুমূলীয় সময় আমি নষ্ট নকি আমি একবার মেইন খবরটি কবলে ওলাইছো। হেয়া হল আজি চাকরি হেরাব পরিবহন নিগমের 771 গৰাকী বিষয়া কর্মচারী। মুখ্যমন্ত্রীর নির্দেশ মর্মে 771 জনের লিস্ট এতালেকে তৈয়াৰ হৈছে। আনহাতে পৰিবহণ নিগমৰ এটা সূত্ৰই জানিবলৈ দিয়া অনুসৰি ঠিকাভিত্তিক নিযুক্তিপ্ৰাপ্ত 771 গৰাকী কৰ্মচাৰীৰ চাকৰি অবৈধ বুলি ঘোষণা কৰিবলৈ পৰিবহণ বিভাগে সকলো প্ৰক্ৰিয়া সম্পূৰ্ণ কৰিছে, মাত্ৰ আনুষ্ঠানিক ঘোষণা কৰিবলৈহে বাকী আছে। আৰু সেয়েহে আজি এই সম্বন্ধীয় নিৰ্দেশনা জাৰি হ'ব বুলি নিগমৰ সূত্ৰটোৱে জানিবলৈ দিছে। আৰু সেয়েহে আমি আপোনালোকক এই গুৰুত্বপূৰ্ণ খবৰটো দিছোঁ যে 771 গৰাকী বিষয়া কৰ্মচাৰীৰ চাকৰি অবৈধ ঘোষণাৰ ফলত তেওঁলোকৰ চাকৰি নাইকিয়া হ'বলৈ গৈ আছে।